নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোকক আমাৰ এই অনলাইন হেল্প ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আটাইতকৈ ভাল খবৰটো তোমালোকৰ বাবে লৈ আনিছোঁ। অৰ্থাৎ যিসকলে অসম পুলিচৰ নতুনকৈ ইণ্টাৰভিউ হ'ব বুলি আশাৰে বাট চাই আছিলা, তেওঁলোকৰ কাৰণে এইটো অতি এটা ভাল খবৰ তথা এটা ভাল সুযোগ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই ক'বলৈ চেষ্টা কৰিম যে যি অসম পুলিচৰ এবি আৰু ইউবিত মুঠ ইউবিত 705টা পোষ্ট আৰু এবিত 1429টা পোষ্টৰ যিটো ৰিক্ৰুইটমেণ্ট দিছে, ইয়াৰ মুঠ পদৰ সংখ্যা কিমানটা, ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব লাগিব, এজৰ ৰিলেক্সেশ্যনৰ কি কি সুবিধা দিয়া হৈছে, এজটো আগতকৈ বহালে নে কমালে, ইয়াৰ সকলোবোৰ তথ্য বিতংকৈ মই এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক দিবলৈ চেষ্টা কৰিম। তাৰ বাবে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা। আৰু অসম পুলিচ সংক্ৰান্তীয় বিভিন্ন ধৰণৰ এনেধৰণৰ ৰিক্ৰুইটমেণ্ট সম্বন্ধীয় তথ্যসমূহ পাবৰ কাৰণে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। বন্ধু বান্ধৱীসকল, এইটো 705টা ইউবি পদৰ আৰু 1429টা এবি পদৰ কাৰণে যি অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব 10 ডিচেম্বৰৰ পৰা, তাৰ এইটো অফিচিয়েল নটিফিকেশ্যন। ইয়াত কোৱা হৈছে পে'মেণ্টৰ সংখ্যা আৰ্মান্স অৰ্থাৎ এ বিৰ 14,000 টকাৰ পৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে'ৰ সুবিধা আছে 5,600 টকা। ইয়াতো দুটা ইভেণ্টত অনুষ্ঠিত হ'ব, ইতিমধ্যে তোমালোকে সকলোৱে জানাই, যিহেতু প্ৰথমতে ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব আৰু তাৰপিছত যিসকলে ফিজিকেল ইফিচিয়েঞ্চি টেষ্টত পাছ কৰিব পাৰিব তেওঁলোকক ৰিটেন টেষ্টলৈ মতা হ'ব। ৰিটেন টেষ্টৰ এই দুইটাৰ ওপৰত মাৰ্কছ ভিত টোটেল মাৰ্কছ কৰি এখন মেৰিট লিষ্ট তৈয়াৰ কৰা হয়। ইয়াতে আৰ্মাঞ্চৰ সংখ্যা হ'ল 705টা। ইয়াতে 10% ৰিজাৰ্ভেশ্যন আছে এছ টিৰ কাৰণে, এছ টি প্লেইনৰ কাৰণে, এছ টি হিলছৰ কাৰণে 5% ৰিজাৰ্ভেশ্যন, এছ টিৰ কাৰণে 7% ৰিজাৰ্ভেশ্যন আৰু অ' বি চিৰ কাৰণে 27% ৰিজাৰ্ভেশ্যন। তাৰোপৰি ওমেন কেণ্ডিডেটৰ কাৰণে আনাৰমাঞ্চৰ 30% ৰিজাৰ্ভেশ্যনৰ সুবিধা আছে আৰু 10% ৰিজাৰ্ভেশ্যনৰ সুবিধা আছে ই ডাব্লিউ এছ কেণ্ডিডেটসকল। ই ডাব্লিউ এছৰ বিষয়ে মই ইতিমধ্যে ভিডিঅ' বনাই গৈছোঁ, ই ডাব্লিউ এছ কেনেদৰে এপ্লাই কৰিব পাৰি বা ই ডাব্লিউ এছ কি হয় মোৰ চেনেলত গৈ পেলাই তোমালোকে যদি চাব ইচ্ছা কৰা, তাৰ ই ডাব্লিউ এছৰ বিষয়ে তোমালোকে বিতংভাৱে তথ্য লাভ কৰিব পাৰিবা। তাৰোপৰি আৰ্মাঞ্চত মুঠ পদৰ সংখ্যা হ'ল 1429টা। ইয়াৰে এছ টিৰ 10টা, এছ টি প্লেইনৰ 10% ৰিজাৰ্ভেশ্যন আছে, এছ টি হিলছৰ 5% ৰিজাৰ্ভেশ্যন, এছ চিৰ 7% ৰিজাৰ্ভেশ্যন, অ' বি চি এম অ' বি চিৰ 27% ৰিজাৰ্ভেশ্যনৰ সুবিধা আছে। তাৰোপৰি ওমেন কেণ্ডিডেটছৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন আছে আৰু ই ডাব্লিউ এছ কেণ্ডিডেটৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন আছে। এতিয়া তোমালোকক ষ্টে ডিষ্ট্ৰিক্ট ৱাইজত কিমানটাকৈ পোষ্টৰ কিমানটা পোষ্ট এলট হৈছে তাৰ ডিটেইলছ মই ক'বলৈ গৈ আছোঁ। আৰে বাক্সা জিলাত মুঠ পদৰ সংখ্যা 17টা, বজালীত 5টা, বৰপেটা 31, বিশ্বনাথ 15, বঙাইগাঁও 13, কাছাৰ 32, চৰাইদেউ 9, চিৰাং 9, দৰং 17, ধেমাজি 12, ধুবুৰী 25, ডিব্ৰুগড় 24, ডিমা হাছাও 4, গোৱালপাৰা 18, গোলাঘাট 19, হাইলাকান্দি 12, হোজাই 17, যোৰহাট 17, কামৰূপ 28, কামৰূপ মেট্ৰ 20, কাৰ্বি আংলং 12, করিমগঞ্জ 22, কোকরাঝার 15, লক্ষিমপুর 19, মাজুলি 3, মরিগাঁও 17, নলবাড়ি 14, নগাঁও 35, শিবসাগর 11, শোণিতপুর 18, সাউথ সলমারা 10, তিনচুকিয়া 24, ওদালগুড়ি 15, ওয়েস্ট কার্বি আংলং 6। এইটো যিকেইখন জিলাৰ কথা ক'লোঁ, এইটো ইউবি কনষ্টেবলৰ কাৰণে হয়, অৰ্থাৎ এইকেইটা ইউবি কনষ্টেবলৰ কাৰণে এইকেইখন ডিষ্ট্ৰিক্টত এলট হোৱা পদৰ সংখ্যা। এতিয়া আহিলোঁ আমি এ বিৰ যি 1146টা পদ আছে তাৰ ডিষ্ট্ৰিক্ট ৱাইজত কিমানটাকৈ ভেকেঞ্চি আছে তাৰ বিষয়ে মই আপোনালোক তোমালোকক ক'বলৈ গৈ আছোঁ। বাক্সাত 35, বজালী 9, বৰপেটা 63, বিশ্বনাথ 30, বঙাইগাঁও 27, কাছাৰ 64, চৰাইদেউ 18, চিৰাং 18, দৰং 34, ধেমাজি 25, ধুবুৰী 52, ডিব্ৰুগড় 49, ডিমা হাছাও 8, গোৱালপাৰা 37, গোলাঘাট 39, হাইলাকান্দি 24, হোজাই 34, যোৰহাট 34, কামৰূপ 56, কামৰূপ মেট্ৰ 40, কাৰ্বি আংলং 25, কৰিমগঞ্জ 45, কোকৰাঝাৰ 31, লখিমপুৰ 39, মাজুলী 6, মৰিগাঁও 35, নলবাৰী 29, নগাঁও 70, শিৱসাগৰ 22, শোণিতপুৰ 36, চাউথ চালমৰা 21, তিনিচুকীয়া 49, ওদালগুৰি 31, ৱেষ্ট কাৰ্বি আংলং 11। তাৰোপৰি হোমগাৰ্ডৰ কাৰণে 2% ৰিজাৰ্ভেশ্যন, ভিডিপিৰ কাৰণে 2% ৰিজাৰ্ভেশ্যন আৰু এছ চিঅ'ৰ কাৰণে 2% ৰিজাৰ্ভেশ্যনৰ সুবিধা থকাৰ উপৰি স্পৰ্টছ পাৰ্চনৰ 2%, এফ এমৰ 2% ৰিজাৰ্ভেশ্যন আছে। তাৰোপৰি পুলিচ
ষ্টেচন ৱাইজ ডিষ্ট্ৰিবিউচনৰ ভেকেঞ্চি যিবিলাক মিলিটেৰী এফেক্টেড এৰিয়াছ আছে তাতে ইউ বি চিৰ 10% ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা আছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব লাগিব, কেণ্ডিডেটগৰাকী ইণ্ডিয়াৰ চিটিজেন হ'ব লাগিব, মাষ্ট বি। তাৰোপৰি তেওঁৰ কেণ্ডিডেটৰ এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ, এটা ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ থকা হ'ব লাগিব, অসমীয়া জনাটো বাঞ্ছনীয়। তাৰোপৰি এইবাৰ এ বি আৰু ইউ বিৰ ক্ষেত্ৰত এটা সকলোৰে কাৰণে, কেণ্ডিডেটসকলৰ কাৰণে এটা সুবিধা কৰি দিলে যে আগতে 18-24 বছৰ দিয়া হৈছিলে বয়সটো, কিন্তু এইবাৰ 18-25 বছৰলৈকে দিয়া হৈছে। অৰ্থাৎ কেণ্ডিডেটগৰাকী 1 জুলাই 2021 আৰু 1/7/1996ৰ ভিতৰৰ সময়ছোৱাত জন্ম হ'ব লাগিব। সেই দুটা তাৰিখো ইনক্লুড হয়, অৰ্থাৎ 1 জুলাই 2021ৰ পৰা 1/7/1996ৰ ভিতৰত জন্ম হোৱা হ'ব লাগে। তাৰোপৰি এজ ৰিলেক্সেশ্যনৰ ব্যৱস্থা আছে। এজ ৰিলেক্সেশ্যন কি হয়, ফাইভ ইয়াৰ্ছ এছ চি এছ টি প্লেইন আৰু এছ টি হিলছৰ কাৰণে, অৰ্থাৎ 25ৰ পৰা 5 বছৰ যদি আমি যোগ কৰোঁ 30 বছৰলৈকে দিব পাৰিব এছ টিৰ কেণ্ডিডেটসকলে। OBC MOBCৰ 3 বছৰ 3 বছৰৰ ৰিলেক্সেশ্যনৰ সুবিধা আছে। তাৰোপৰি VDBৰ কাৰণে 3 বছৰ আৰু SVO FMOৰ কাৰণে FMMOৰ 10 বছৰ ৰিলেক্সেশ্যনৰ সুবিধা আছে। মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, অৰ্থাৎ অতি কমেও এডুকেশ্যন কোৱালিফিকেশ্যন আনাৰ্ম ব্ৰাঞ্চৰ কাৰণে ক্লাছ 12 পাছ হ'ব লাগিব আৰু আৰ্ম ব্ৰাঞ্চৰ কাৰণে ক্লাছ 10 পাছ হ'ব লাগিব। তাৰোপৰি ফিজিকেল ষ্টেণ্ডাৰ্ডৰ কথালৈ আহোঁ। জেনেৰেল OBC MOBC এছ টিৰ কাৰণে মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ কাৰণে 162.5 চেণ্টিমিটাৰ, ফিমেলৰ 154.9 চেণ্টিমিটাৰ হ'ব লাগিব। এছ টি হিল আৰু এছ টি প্লেইনৰ 160.02 চেণ্টিমিটাৰ আৰু ফিমেলৰ হ'ব লাগিব 152.40 চেণ্টিমিটাৰ। তাৰোপৰি চেষ্ট হ'ব লাগিব নৰ্মেল জেনেৰেল OBC MOBC এছ টি আৰু এছ টিৰ কাৰণে 80 চেণ্টিমিটাৰ আৰু এক্সপাণ্ডেড হ'ব লাগিব 85 চেণ্টিমিটাৰ, ফুল আইডিলে 85 চেণ্টিমিটাৰ হ'ব লাগিব। এছ টি হিলছৰ 78 চেণ্টিমিটাৰ আৰু এক্সপাণ্ড কৰিলে আমি হ'ব লাগিব 83 চেণ্টিমিটাৰ। আৰু চকুৰ কথালৈ আহোঁ, 6x6 হ'ব লাগিব, মেক্সিমাম 6x6 আৰু এটলিষ্ট 6x9 হ'ব লাগিব। এই ইয়াৰ বাবে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মোবাইলতো এপ্লাই কৰিব পাৰে, নাইবা কোনোবা এখন কম্পিউটাৰ দোকানত গৈ, নাইবা নিজৰ যদি যাৰ লেপটপ আছে তেওঁলোকে নিজৰ লেপটপতে এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে এটা অফিচিয়েল ৱেবছাইট দিয়া আছে, আমি সকলোৱে জানো, SLPRBAssam.in। এই ৱেবছাইটটোত গ'লে তাতে সকলো ধৰণৰ খবৰবোৰ এই ৱেবছাইটৰ জৰিয়তে পাই থাকিব পাৰি। পাছপোৰ্ট ফটো আপলোড কৰাৰ ক্ষেত্ৰত এটা ইয়াত সীমাবদ্ধতা বান্ধি দিছে, অৰ্থাৎ ফেচ শ্বুড অকুপাই এবাউট 50% অফ দ্য এৰিয়া ইন দ্য ফটোগ্ৰাফ, অৰ্থাৎ ফটোখনৰ 50% মুখখন থাকিব লাগিব। তাৰোপৰি পিক্সেল ৰিজলিউশ্যন হ'ব লাগিব মেক্সিমাম 640x480 আৰু মিনিমাম হ'ব লাগিব 320x240, এইটো JPEG ফৰ্মেটত থাকিব লাগিব। তাৰোপৰি মেক্সিমাম ফাইলটো হ'ব লাগিব 450KB মেক্সিমাম। ছিগনেচাৰৰ ক্ষেত্ৰত তেনেকৈ এটা ধৰা বন্ধা কৰি দিছে যে মেক্সিমাম ৰিজলিউশ্যন হ'ব লাগিব 800x300 আৰু তাৰোপৰি মিনিমাম দিছে 400x150 আৰু ডাইমেনশ্যন দি দিয়া আছে, ৱাইড হ'ব লাগিব 3.5 চেণ্টিমিটাৰ, হাইট হ'ব লাগিব 2.5 চেণ্টিমিটাৰ আৰু মেক্সিমাম ফাইল চাইজ হ'ব লাগিব 100KB। মোবাইল ফোন ফটোগ্ৰাফ ছিগনেচাৰ ইজ নট এপ্লিকেবল এণ্ড কেন ৰিজাল্ট ইজ, যদি মানে ভালদৰে ফটোকপি উঠা হ'ব লাগে, কোনো অস্পষ্টকৈ মোবাইলৰ নহ'ব বুলি কৈছে, আপোনালোকে ভালদৰে স্কেনাৰত স্কেন কৰি পেলাই ফটোকপি আপলোড কৰি দিব পাৰিব। তাৰোপৰি ডকুমেণ্টছ লাগিব, হাই স্কুল পাছ কৰা যিটো ক্লাছ 10 পাছ কৰা যিখন চাৰ্টিফিকেট, এডমিট কাৰ্ডখন লাগিব, এমপ্লয়ী এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লাগিব, তাৰোপৰি যাৰ যাৰ SC ST নাইবা OBC নাইবা EWS চাৰ্টিফিকেট যাৰ যাৰ আছে সেইবোৰ আপলোড কৰিব লাগিব। এতিয়া বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ পৰা যদি তোমালোকে কিবা এটা উপকৃত হ'লা, কিবা এটা ইনফৰ্মেশ্যন লাভ কৰিব পাৰিলা, তেনেহ'লে ভিডিঅ'টো লাইক কৰি থৈ যোৱাৰ লগতে এনেধৰণৰ অসম পুলিচ সংক্ৰান্ত যিসমূহ খবৰ থাকে এইসমূহ খবৰ তোমালোকে খুব সোনকালে পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।